আমাৰ আদিবাসী জনগোষ্ঠীৰ বিভিন্ন সশস্ত্ৰ সংগ্ৰামীসকলে আজি একত্ৰিত হৈছে ইয়াত আৰু তেখেতসকলৰ বিভিন্ন ইস্যু আছে সমস্যা আছে সেইটো আলোচনা কৰিবলৈ একত্ৰিত হৈছে আৰু ইয়াত মোকো আমন্ত্ৰণ জনাইছিলে সেইকাৰণে তেখেতসকলৰ লগত মোৰ সলিডাৰিটি মোৰ সমৰ্থন মোৰ যিখিনি মনত তেখেতসকলৰ প্ৰতি প্ৰেম আছে এইখিনি কথা ক'বলৈ আহিছোঁ আৰু এটা সংগ্ৰাম হৈ যোৱাৰ পিছত যেতিয়া ঘৰলৈ আহে তেতিয়া বহুত কথা চিন্তালৈ আহে যে এইটো কৰিব লাগিছিলে এইটো কৰিব লাগিছিলে তেতিয়া যেতিয়া কামবিলাক নহয় বহুতে ফ্ৰাষ্ট্ৰেশ্যন হৈ যায় কিন্তু সব কামতে এটা সময় লাগে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বহুত দিনৰ পুৰণা প্ৰব্লেম এটা ছল্ভ কৰিছে একৰ্ড কৰি পেলাই গতিকে তেখেতসকলৰ যি সমস্যা লাহে লাহে সমাধান হ'ব এই কথাখিনিকে মই কৈছোঁ আৰু তেখেতসকলক খুব ভালকৈ শুনিছে এই মিটিংখনৰ পিছত আমাৰ প্ৰাক্তন সশস্ত্ৰ সংগ্ৰামী আমাৰ দাদা ভাইসকলে পুনৰ সংগঠিত হ'ব আৰু জনগোষ্ঠীৰ কাৰণে কাম কৰিব মই এইটো আশা কৰিছোঁ বহুত ভাল চলি আছে মই এতিয়া জাহাৰবাৰীলৈ গৈ আছোঁ ইয়াৰ পিছত মই গুমালৈ যাম খুব ভাল প্ৰচাৰ চলি আছে ইয়াত কোনো অসুবিধা নাই অহাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়া দতমালৈ আহিব ইয়াৰ পিছত নিকাশলৈ যাব বহুতখিনি মিটিং হৈ গ'ল আৰু 4-5খন মিটিং মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আছে এইখিনি মিটিং হৈ যোৱাৰ পিছত আমাৰ এতিয়া আমি যিখিনি লেভেলত আছোঁ ইয়াতকৈ আৰু বহুত ওপৰত উঠি যাম আদাৰৱাইজ আমাৰ যিখিনি কৰ্মকৰ্তা কাৰ্যকৰ্তা বিজেপি ইউ পি পি এল এ জি পি চবে কাম কৰি আছে আৰু ৰাইজে স্বতঃস্ফূৰ্তভাৱে সঁহাৰি দিছে এই নিৰ্বাচনটো আমাৰেই নিৰ্বাচন আৰু আমাৰ প্ৰাৰ্থী কোকৰাঝাৰত 3 লাখতকৈ বেছি ব্যৱধানত জয় হ'ব এইটো নিশ্চিত হৈছে নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি প্ৰেছ মিট কৰি আহ্বান জনাইছে হাগ্ৰামা মহিলাৰীকো এন ডি এ সাপোৰ্ট কৰিবৰ কাৰণে আহ্বান জনাইছে বা এনে এনেও কৰিব হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই ক'ত যাব তেখেতে আজি যি কথাই নকওক কিয় ঘূৰি ঘূৰিতো তেখেতে ইয়াতে থাকিব আজি তেখেতে 10টা কথা ক'ব পাৰে কিন্তু আজি যিটো পৰিৱেশ ইয়াত মানে কিছুমান জনগোষ্ঠীৰ ভোট বি পি এফে পাম বুলি ভাবিছে কিন্তু সেই জনগোষ্ঠীৰ ভোটটো বি পি এফে নাপায় এইটো কংগ্ৰেছত যাব কিছুমান জনগোষ্ঠীৰ কিছুমান ধৰ্মীয় লোকৰ ভোটবিলাক পাব বুলি ভাবিছে এই ভোটবিলাক মানে বি পি এফে নাপায় এইটো কংগ্ৰেছলৈ যোৱাটো নিশ্চিত হৈছে এইকাৰণে কোনো কাৰণতে ইয়াতে কণ্টেষ্টত নাহে দূৰত ৰৈ যাব আৰু তেতিয়া তেখেতৰ পলিটিক্সটো অন্ধকাৰৰ ফালে গৈ আছে গতিকে আজি যিবিলাক তেখেতে নাটক দেখাইছে ইয়াৰ কোনো ফিউচাৰ নাই আৰু সেইকাৰণে সকলো জাতি জনগোষ্ঠী সকলো ৰাইজে বুজি পাইছে যে এই নাটকেদি আৰু নচলিব সেইকাৰণে চবে দলে বলে এতিয়া আমাৰ তাত যোগদান কৰিছে আৰু সকলোৱে কৈছে যে এইবাৰ মানে আমাৰ প্ৰাৰ্থী জিকিব লাগে অনাগত দিনত বিটিআৰত শান্তি সম্প্ৰীতি নিৰাপত্তা সদায় থাকিব লাগে